ভুয়া গোচৰ এই ভুয়া গোচৰে বহু সময়ত আৰক্ষীক হাৰাশাস্তি কৰে বহু সময়ত একাংশ সাধাৰণ লোককো হাৰাশাস্তি চলায় কেতিয়াবা কেতিয়াবা বিপদত পেলাই প্ৰশাসনকো তেনে ঘটনা সংঘটিত হ'ল বঙাইগাঁও জিলাৰ ভাণ্ডাৰা নামৰ গাঁওখনত ভাণ্ডাৰা নামৰ গাঁওখনৰ এগৰাকী মহিলা নিখোজ হৈ আছিল আৰু তেওঁক হত্যা কৰা বুলি এটা গোচৰ ৰুজু কৰিলে তেওঁৰ পিতৃ পৰিয়ালে এটা সময়ত এটা মৃতদেহ উদ্ধাৰ হ'ল আৰু সেই মৃতদেহটো সেই মহিলাগৰাকীৰ বুলি কবৰস্থও কৰা হ'ল কিন্তু মহিলাগৰাকীৰ মৃতদেহ কবৰস্থ কৰাৰ পাছত যেতিয়া সেই মহিলাগৰাকী নিখোজ হৈ থকা মহিলাগৰাকী পুনৰ সুশৰীৰে আহি উপস্থিত হ'ল তেতিয়া পোহৰলৈ আহিল আচলতে মহিলাগৰাকীক হত্যা কৰা বুলি পিতৃ পৰিয়ালে দিয়া গোচৰটো আছিল এটা ভুৱা গোচৰ কিন্তু প্ৰশ্ন উঠিছে মৰণোত্তৰ পৰীক্ষাৰ অন্তত কবৰস্থ কৰা এই মহিলাগৰাকী জীৱন্তে কেনেকৈ উদ্ধাৰ হ'ল কোন আছিল এই মহিলাগৰাকী তেওঁৰ নিখোজ হৈছিল কিয় এই সমগ্ৰ বিষয়টোক লৈ এতিয়া হাইৰাণৰ সন্মুখীন হৈছে বঙাইগাঁও আৰক্ষীও এই সন্দৰ্ভত আমি প্ৰস্তুত কৰা এক প্ৰতিবেদন এইবাৰ আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ চৈধ্য জুলাইৰ পৰা নিৰুদ্দেশ হৈ আছিল সন্তানসহ বঙাইগাঁৱৰ এগৰাকী মহিলা হুনুফা খাতুন তেনেতে কামৰূপ জিলাৰ নগৰবেৰাৰ জলজলি নৈত 18 জুলাই তাৰিখে উদ্ধাৰ হ'ল এটা মৃতদেহ হুনুফা খাতুনৰ পিতৃ পৰিয়ালে চিনাক্ত কৰিলে নগৰবেৰাত উদ্ধাৰ হোৱা মৃতদেহটো হুনুফা খাতুনৰ অভিযোগ উঠিল হুনুফাৰ স্বামী পৰিয়ালে হত্যা কৰিলে তেওঁ গোচৰ তৰা হ'ল হুনুফাৰ স্বামীগৃহৰ স্বজনৰ নামত পঞ্জীয়ন হ'ল গোচৰ হত্যাত অভিযুক্ত হুনুফাৰ স্বামীগৃহৰ স্বজনক বিচাৰি চলাত আৰক্ষীৰ ইফালে প্ৰশাসনৰ সহায়ত মৃতদেহ সংগ্ৰহ কৰি মৰণোত্তৰ পৰীক্ষাৰ অন্তত সৎকাৰ তথা কবৰস্থ কৰা হ'ল হুনুফাৰ মৃতদেহ কিন্তু কবৰস্থ কৰাৰ কেইটামান ঘণ্টাৰ পাছতেই এয়া পিতৃগৃহত সুশৰীৰে ওলালহি হুনুফা লগত 6 বছৰীয়া সন্তানো মৃত বুলি পিতৃ পৰিয়ালে চিনাক্ত কৰি মৃতদেহ সৎকাৰ কৰা হুনুফা সুশৰীৰে ওলোৱাৰ পাছত হুনুফাক চাবলৈ ভিৰ ভাণ্ডাৰাৰ ঘৰখনত হুনুফাই জানিবলৈ দিয়ে বিগত 6 দিনে পুত্ৰসহ তেওঁ আছিলগৈ এলেংবৰীত হুনুফা যদি জীয়াই আছিল তেনেহলে পৰিয়ালে কাৰ মৃতদেহ সৎকাৰ কৰিলে এইবাৰ লতি ঘটি আৰম্ভ হ'ল প্ৰশাসন আৰু আৰক্ষীৰ কবৰস্থ কৰাৰ এদিন পাছত প্ৰশাসনৰ লোকে খান্দি লৈ গ'ল হুনুফা বুলি কবৰস্থ কৰা মৃতদেহটো আমাৰ ইয়াতে এটা আনআইডেণ্টিফাইড বডি 20 তাৰিখে পোৱা গৈছিলে আনআইডেণ্টিফাইড বডি এটা বডিটো তাৰপিছত ইয়াতে 2 মানুহে তেওঁলোকৰ ভনী বুলি চিনাক্তকৰণ কৰিছিলে তো সেইটো হিচাপত তেওঁলোকৰ আনি পেলাই বডিটো ইয়াতে তেওঁলোকৰ নিয়ম অনুযায়ী ইয়াতে পুতাও হৈছে দি থোৱা তেওঁলোকৰ ইয়াতে কবৰস্থানত তাৰপিছত আমি পিছত গম পালোঁ যে ইয়াতে যোনগৰাকী মহিলা হুনুফা বেগম বুলি আইডেণ্টিফাই কৰা হৈছিলে তেওঁ ইতিমধ্যে ঘৰত আহি পেলাই তাৰপিছত উপস্থিত হ'লহি তাৰপিছত তেওঁ ক'লে যে তেওঁ জীৱিত বুলি গম পোৱা গ'ল ইয়াৰ পৰা আকৌ পুলিচক খবৰ দিয়া হ'ল তেতিয়া আৰক্ষীৰ ফালৰ পৰা মানুহ আহি ইয়াতে গম পালে যে তেখেত জীৱিত আৰু বডিটো বেলেগ কাৰোবাৰ আৰক্ষীৰ ফালৰ পৰা আহি পেলাই এতিয়া বডিটো লৈ যাম ইতিমধ্যে চিভিল হস্পিটেলত নিয়া হ'ব তাতে গৈ পেলাই প'ষ্টমৰ্টম ইতিমধ্যে কৰিছে কিন্তু তাতে মৰ্গত ৰাখি পেলাই তাৰপিছত কোনোবাই যদি চিনাক্ত কৰিব পাৰে তেতিয়াহ'লে লৈ যাব পাৰি হুনুফা জীৱন্তে উদ্ধাৰ হোৱাৰ লগে লগে প্ৰমাণ হ'ল তেওঁৰ পিতৃগৃহৰ লোকে স্বামীগৃহৰ বিৰুদ্ধে তৰা গোচৰ আছিল ভুৱা উল্লেখ্য ঈদৰ বাবে ঘৰলৈ আহি স্বামীগৃহলৈ গৈ থকা অৱস্থাতেই নিখোজ হৈছিল হুনুফা গতিকে এইবাৰ অভিযোগ উঠিছে হুনুফাৰ পিতৃগৃহই ৰচনা কৰিছিল ষড়যন্ত্ৰ ছোৱালী পক্ষৰ মানুহক গৰিহণা দিব খুজিছোঁ ইমান ডাঙৰ এটা মিছলীয়া ষড়যন্ত্ৰ কৰি ইমান মিছলীয়া এটা অভিযোগ দি মানুহজনক ইমান হেৰাজমেণ্ট দিছে পৰিয়ালৰ গোটেই মানুহ টোপনি নপৰাকৈ ক'ত ক'ত বা পলাই আছে ইফালে পৰিয়ালৰ গোটেই মানুহ অসুস্থ চেলাইনৰ তলত ৰাখিছে তাৰপিছত এতিয়াও আমি শুনা পাই আছোঁ এই আব্দুল বাৰেকৰ ঘৈণীয়েকে য'ত আত্মগোপন কৰি ৰাখিছিল তাৰ পৰা যে ওলাই আহিল ওলাই অহাৰ পিছত আমি শুনা পাই আছোঁ আব্দুল বাৰেক আৰু তেওঁৰ পৰিয়ালবৰ্গই তাত বোলে আত্মগোপন কৰাই ৰাখিছিল প্ৰশাসন বিভাগক অনুৰোধ জনাওঁ ইহঁতে ইয়াৰ উচিত তদন্ত কৰিব লাগে আৰু এনেকুৱা জঘন্য ঘটনা অসমৰ ভিতৰত
কতো যাতে নহয়, ইয়ার কারণে আমি বিনম্র অনুরোধ জানাইছো। ইফালে নগরপাড়াত উদ্ধার হওয়া মৃতদেহটো হনুফার নহয় বলে জানিও তেওঁৰ ভাতৃয়ে চিনাক্ত করার অভিযোগ উঠিছে। মই নিজেও তাক কৈছো যে এইটো আসলে আব্দুল বারেকর ঘনীয়েক নহয়, ইহতে মানে জোরপূর্বকভাবে আব্দুল বারেকর ঘনীয়েকক সজাই ইয়ার মানে লাশটো পোস্টমর্টম করি ঘরত আনি দাবন কাবন করে যেতিয়া লাশটো রিলিজ করে দিয়ে তেতিয়া মোকো মানে তাত সিংহাসার করিব কৈছিল। মই কিন্তু করা নাই যে এইটো আব্দুল বারেকর ঘনীয়েক নহয়। মই ইহতো কৈছো যে মই লাশটো চাম, ইহতে আমাক চাব দিয়া নাই যে নাই আমারে ছোৱালী। অবশ্যে মৃতদেহ চিনাক্ত করা হনুফার ভাতৃর দাবি মৃতদেহটো তেওঁর ভগ্নীরেই বলে ভাবিছিল তেওঁ। কাপড়ের ইয়ারপরা চিনাক্ত করেছিল কাপড়, আমি কাপড় নিউজের দ্বারা কাপড় মানে কৈছিল যে বুরকা পিন্ধা আছিল এনেকুৱা এনেকুৱা, আমার ভন্টিরও এনেকুৱা বুরকা আছিল, বুরকা হিসাবে আমি চিনাক্ত করে লয়ে মানে পোস্টমর্টম করে লয়ে আহিছিল। আমি আমি ঘরত পটিয়া থাকছিল সেটা মানে পানির কারণে কিবা সলনি হয় মানে আমি ভাবিছো পানি বহুত দিন আছিল সেই কারণে কিবা বেয়া সেয়া হবো পারে, সেই কারণে আমি মানে ইমান চিনাক্ত করিব পারা নাই, মানে সেটাই মানে আমি ভাবিছো সেটাই ওলাল সেটা নগরপাড়ারপরা কামরূপ ডিস্ট্রিক্টরপরা আমি নিউজের ধরে তো গেছিলাম ছোৱালীটোপরপরা ওলাই আমার ভন্টি মানে আমি তো আমি পোষা নাই মানে নিউজ ময়ও মানে পুলিশের জড়িয়ে শুনি শুনা পাইছো যে পাই এলংমারি বলে কইছে। এলংমারি কোন ডিস্ট্রিক্ট? এটা চিরাং ডিস্ট্রিক্ট। কিন্তু এইবার খং উঠিছে বঙাইগাঁও আরক্ষীর, আরক্ষীক বিপথে পরিচালনা করা, প্রশাসনক ভুয়া তথ্য দিয়া, লগতে ভুয়া গোচর ধরার অভিযোগত হনুফার পিতৃগৃহর বিরুদ্ধে নিজাববিয়াক গোচর চলার চিন্তা করেছে আরক্ষীয়ে। আমি ভাবিলো যে এটা হনুফা বেগম যদি জিয়াই আছে এই ডেড বডিটো কার, এই যে আননোন ফেমেল ডেড বডি হয়, গতিকে আমি আজি ডিসি স্যারের পারমিশন ললো, রিটার্ন পারমিশন ললো। ডিসি স্যারে এগারী মেজিস্ট্রেট ডেপুট করলে, মেজিস্ট্রেট বাইদেউর আহি আমি মানিকপুর থানা ককিলা আউটপোস্টর আই সি মই অভয়াপুরী থানা আহি পেলানি আমি ডেড বডিটো আপনার সাক্ষাততে আমি ভিডিওগ্রাফি করে পেলানি ডেড বডিটো রিকভার করেছো। আর এটা 72 ঘন্টা সিভিল হসপিটালের মরগত থাকিব। তো আমি দুটা প্রকারে হেক করব পারো, এক প্রকারে আমার কেসটো মানে মিস্টেক অফ ফ্যাক্ট বলে আমি ভুল বুঝাবুঝি হওয়ার বলে দিব পারো, নহলে আমি একটা ফলস কেস দিয়া বলে একটা কাউন্টার প্রসিকিউশন দিব পারো। এটা প্রশ্ন উঠিছে 14 তারিখেরপরা নিখোঁজ হয়ে থাকা মহিলাগী 20 তারিখে যেটা তেওঁর পিতৃগৃহত উপস্থিত হল তেতিয়া গম পোৱা গল যে তেওঁ এলেংবাড়িত নিজের পুত্রর সৈতে আছিল। এলেংবাড়িলৈ মহিলাগৰাকী কিয় গৈছিল, পিতৃগৃহৰ কথামতে গৈছিল নে স্বামীগৃহৰ মানুহে তেওঁক তাত থৈ আছিল, এইসমূহ প্ৰশ্নৰ উত্তৰ বিচাৰি এতিয়া হাইৰাণ হৈ পৰিছে বঙাইগাঁও আৰক্ষী। মহিলাগৰাকীক এই সন্দৰ্ভত কোনো ধৰণৰ সোধপোছ কৰিব পৰা নাই আৰক্ষীয়ে, কাৰণ 20 তাৰিখে যেতিয়া মহিলাগৰাকী উপস্থিত হ'ল ইতিমধ্যে তেওঁ বুলি আন এটা মৃতদেহ যেতিয়া কবৰস্থ কৰা হৈছিল তেতিয়া আৰক্ষীয়ে তেওঁক আটক করলে, আর আটক করার পশত স্বাস্থ্য পরীক্ষার যেটা লই যা হল তেতিয়া ধরা পড়ল মহিলাগী কোভিড পজিটিভ। সম্প্রতি চিকিৎসালয়ত থাকা এই মহিলাগী চিকিৎসালয়েরপর যেটা ওলাই আহিব তেতেই আসলে পোহরলে আহিব বহু প্রশ্নর উত্তর। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।